বেছি উল্লেখনীয়। আগন্তুক শীতকালীন অধিবেশনত গৃহীত কৰা হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক। শীতকালীন অধিবেশনৰ দুদিনৰ ভিতৰতে গৃহীত কৰা হ'ব চি এ বি। ৰাজ্যজুৰি প্ৰতিবাদৰ মাজতেই নলবাৰীত এই ঘোষণা। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চি এ বিয়ে অসম আৰু অসমীয়াৰ একো ক্ষতি নকৰে বুলি উল্লেখ কৰা হৈছে। আমি পুনৰবাৰ চলাইছোঁ, আগন্তুক শীতকালীন অধিবেশনতেই গৃহীত কৰা হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক। শীতকালীন অধিবেশনৰ দুদিনৰ ভিতৰতেই গৃহীত কৰা হ'ব চি এ বি। ৰাজ্যজুৰি প্ৰতিবাদৰ মাজতেই নলবাৰীত এই ঘোষণা কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চি এ বিয়ে অসম আৰু অসমীয়াৰ একো ক্ষতি নকৰে বুলিও উল্লেখ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কেবৰ ড্ৰাফ্টখন পুৰণা ড্ৰাফ্টখনৰ লগত একে নহয়। ইয়াত যিমান পৰা যায় উত্তৰ পূৰ্বৰ ইউনিক কালচাৰ বা ইউনিক যিখিনি আমাৰ আইডেণ্টিটি সেইখিনিক ৰক্ষা কৰাৰ প্ৰচেষ্টা কৰা হ'ব বুলি আমি ভাবিব পাৰোঁ। আৰু তাৰ লগে লগে মই ভাবোঁ যে এই কেবখনে খুব বেছি 4-5 লাখ মানুহক আমি এই বিধানসভাৰ অধিৱেশনত গোটেই ব্ৰেকআপটো দি দিম। মাত্ৰ 4-5 লাখ মানুহৰ এটা সমস্যা, এইখিনি সমস্যা দূৰীকৰণ হৈ গ'লে অসমখন প্ৰগতিৰ পথত, সমস্যাবিলাক পিছ পেলাই থৈ অসমখন প্ৰগতিৰ পথত আগবাঢ়ি যোৱাৰ সুবিধা হ'ব। মই ভাবোঁ যে ডেফিনেটলি সকলোৰে নিজৰ নিজৰ এটা ৰূপ থাকিব, সকলোৰে নিজৰ নিজৰ বক্তব্য থাকিব আৰু গণতন্ত্ৰত সকলোৱে নিজৰ বক্তব্য দিব, তাততো বেয়া পাবলগীয়া কোনো কথা নাই। এতিয়া মইতো নাজানো, মই প্ৰতিবাদটোতো ধৰক কথাটো হ'ল যে আমিতো পঞ্চায়ত, লোকসভা এইবিলাক লৈয়ে উঠিছোঁ, জিকিছোঁ, গতিকে প্ৰতিবাদটো ডেফিনেটলি থাকিব, কাৰণ আমিতো 100% ভোট পোৱা নাই। গতিকে গণতন্ত্ৰত প্ৰতিবাদো গণতন্ত্ৰৰ একো একোটা বিভূষণ, তাক আমি সন্মান কৰিব লাগে। আমিতো এইটোতো ভাৰতীয় জনতা পাৰ্টি, এইটোতো কমিটেড, এইটোতো আমি 30 বছৰ আগৰ পৰাই কৈ আহিছোঁ। ইয়াত সেইবিলাক একো নহয়, একো নহয়, দুদিনতে পাছ হৈ যাব। এবাৰ চলন্ত ৰেলত মৰ্মান্তিক ঘটনা। অসম অভিমুখী ৰেলত 3টা সন্তান প্ৰসৱ কৰিলে অসমৰ এগৰাকী প্ৰসূতিয়ে, কিন্তু জন্মৰ কিছু সময় পাছতে মৃত্যুক আঁকোৱালি লয় শিশুকেইটিয়ে। বেংগালুৰু গুৱাহাটী এক্সপ্ৰেছতে এই অঘটনটো সংঘটিত হ'ল। উৰিষ্যাৰ ভদ্ৰক ৰেল ষ্টেচনৰ পৰা যাত্ৰা কৰিছিল গৰ্ভৱতী মহিলাগৰাকীয়ে। সন্তানসহ মহিলাগৰাকীক ততাতৈয়াকৈ ভদ্ৰক হস্পিটেললৈ প্ৰেৰণ কৰা হয় যদিও মৃত্যুক আঁকোৱালি লয় শিশু 3টিয়ে। সম্প্ৰতি সুস্থ আৰু বিপদমুক্ত অৱস্থাত আছে মহিলাগৰাকী।